নমস্কাৰ, মই মনোজ গগৈ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আৰু আজি আহিলো গণেশগুৰি চাইডত যি সাইবাবা মন্দিৰ আছে তালৈ আহিলো। আচলতে তাতে আমাৰ এখন নতুন ধাৰাবাহিকক মানে মুহূৰ্ত শুভ মুহূৰ্ত আছে, গতিকে এই ধাৰাবাহিকখনৰ নাম হ'ল পলাশৰ ৰং। আৰু ইয়াতে বহুত ভাল ভাল অভিনেতা অভিনেত্ৰীসকল আছে, সকলোৰে নাম ক'লে বহুত দীঘলীয়া হ'ব, তথাপি মই ক'ব বিচাৰিছোঁ যে দুলাল দা আছে, দুলাল বেজবৰুৱা, মাইনু আছে, নীলাক্ষী আছে, পৰাণী বাইদেউ আছে, ঋতু আছে, জ্যোতিষ্মান আছে, ঋষি, নৱনীতা, মই অলপ আছোঁ, আৰু এনেধৰণে বহুত অভিনেতা অভিনেত্ৰী আছে। যি কি নহওক, তাৰ লগতে আমি পিছফালে থকা মানুহখিনিৰ নামো অলপ কৈ দিওঁ, যে ডাইৰেকশ্যন কৰিব প্ৰাঞ্জল পিয়ানো, স্ক্ৰিপ্ট ৰাইটাৰ জিতু, আচলতে জিতু চেতিয়া কোৱাৰ কাৰণে আচলতে মই আহিলোঁ। খুব সুন্দৰ কেৰেক্টাৰ এটা পাব বাউলী ফাগুনৰ পিছত, এটা বেলেগ ধৰণৰ চৰিত্ৰ আপোনালোকে দেখাব বুলি আশা কৰিছোঁ। আৰু প্ৰডিউচাৰ হ'ল মাইনা বৰুৱা বাইদেউ, এচিষ্টেণ্ট থাকিব হিমাংশু, আৰু কেমেৰা থাকিব বিশ্ব, এনেকে বহু আছে পিছফালৰ। আমি লাহে লাহে মই পাছত ভিডিঅ'বিলাক দেখাই থাকিম, ব্লগবিলাক চাই থাকিব আপোনালোকে। তো আজি আমাৰ মুহূৰ্ত হৈ গ'ল, তাৰপিছতে আমি যিখিনি অভিনেতা অভিনেত্ৰী আছে তেওঁলোকৰ পৰা অলপ কিছু কথা জানো আহক, তাৰপিছত আকৌ বাকী দেখাই আছোঁ। পূজাৰীয়ে পূজা চূজা কৰি দিলে, আৰু এতিয়া আমাৰ যি নাৰিকল ভঙা যি পৰ্ব, সেই আমাৰ বিশিষ্ট অভিনেতা দুলাল দাক দিয়া হ'ল, গতিকে তেওঁতো আমাৰ জ্যেষ্ঠ, গতিকে তেওঁকে আগবঢ়াই দিয়া হ'ল। তাৰপিছতে কেমেৰা যি মাল্যাপন কৰিব আমাৰ স্ক্ৰিপ্ট ৰাইটাৰ জিতু চেতিয়া, তাৰপিছত মনৰ কথা জানি থাকিম, বহু কথা আছে, চাই থাককচোন বাৰু ভিডিঅ'টো। এখন নতুন ধাৰাবাহিক পলাশৰ ৰং, আৰু আজি মুহূৰ্ত হৈ গ'ল। এতিয়া মোৰ লগত আছে আমাৰ কেওদা, কেওদাও আছে, মানে দুলাল বেজবৰুৱা উলফে কেও, কিন্তু সেইটো নাম মানুহৰ বেছি মানে মনত থাকি যায় ন, ৰাইজে দিয়া নাম, গতিকে মই তাক প্ৰতিবাদ কৰিব নোৱাৰে। এতিয়া এই যিখন ধাৰাবাহিকখন কি ক'ব, কেনেকুৱা ধৰণৰ আপোনাৰ চৰিত্ৰটো এনেই আপুনি জনাত? পলাশৰ ৰং নতুন ধাৰাবাহিক, আৰু মই খুব আশাবাদী যে এইখন ৰাইজে আদৰি ল'ব বুলি ভাবিছোঁ। আৰু পলাশৰ ৰঙত মোৰ চৰিত্ৰ হ'ল এজন ৰিটায়াৰ্ড মাষ্টাৰ, শিক্ষক, আৰু এই শিক্ষকৰ কিছুমান মানে পৰিয়ালৰ যিখিনি পাৰিবাৰিক সমস্যা থাকে সেইখিনিৰ লগত ফেচ কৰি এজনী ছোৱালীক মই RTS বনাওঁ, আৰু এই মোৰ ৰিটায়াৰমেণ্টৰ পিছত এই মোৰ ল'ৰা আৰু ছোৱালী যদিও সৰু, তেওঁলোকে মানে কেনেকে ঘৰখন ধৰি ৰাখিব পাৰে, মোৰ যিটো মানে সেই জেগা মানে শিক্ষকৰ তাত যিখিনি হ'ল আছিলে সেইখিনি তেওঁলোকে কেনেকে পূৰাব পাৰে সেইটোৱে চেষ্টা কৰিম। বঢ়িয়া, খুব সোনকালে আপোনালোকে চাবলৈ পাব বুলি আশা কৰিছোঁ, আপুনি মৰম কৰিব আমাক, হয় নহয়, আশীৰ্বাদ কৰিব, সেইটোতো থাকিব। কথা হ'ল কি, দুলাল বেজবৰুৱা মানে কেওঁট বুলি ক'লে চবেই বোলে এই হাঁহি চাহি আমুক তামুক এনেকুৱা, সম্পূৰ্ণ মই দুখনত চিৰিয়াছ কেৰেক্টাৰ কৰি আছো, ৰাইজে লৈছেও, তাৰপিছত এইখনটো সেই তেনেকুৱা ধৰণে যাব, আৰু যিখিনি হাঁহি দিব লাগে সেই সংলাপেহে দিম। বঢ়িয়া, গতিকে আমাক শুভেচ্ছা দিব, মৰম দিব, আশীৰ্বাদ দিব, চাই থাকক, আহি আছে পলাশৰ ৰং। আৰু মোৰ মৰমৰ ভাইটি জ্যোতিষ্মানো আছে, আৰু ক'বই নালাগে, জ্যোতিষ্মানে খুব মানে ধুনীয়া এক্টিং কৰে, ভাল এক্টিং কৰে, ৰাইজে চাই ভাল পায়, চিনেমা চিৰিয়েলে অসংখ্য, আৰু ক'বই নালাগে। তো ইয়াতে কেৰেক্টাৰ ফুলমূলকৈ অকণমান কৈ দিয়া কেনেকুৱা, মানে জিতুদা আমাৰ স্ক্ৰিপ্ট ৰাইটাৰ জিতুদাই মোক সেইদিনা অৱগত কৰিলে যে চিৰিয়েলখন কৰিবলৈ লৈছে পলাশৰ ৰং, চৰিত্ৰ শুনালে খুব সুন্দৰ, গতিকে ময়ো ইয়াত অভিনয় চৰিত্ৰ এটি ৰূপায়ণ কৰিবলৈকে সুবিধা পাইছোঁ। আপোনাৰ লগতে মনোজ দা আছে, ইমান চিনিয়ৰ, গতিকে মোৰ সৌভাগ্য যে মনোজ দা, দুলাল দা আছে, এনেকুৱা যিমানখিনি চিনিয়ৰ এক্টৰ আছে তেওঁলোকৰ লগত একেলগে একেখন স্ক্ৰীণতে অভিনয় কৰিব পাৰিম। আপোনালোকলৈ বিশেষ অনুৰোধ, সম্প্ৰচাৰৰ দিনটো এতিয়ালৈকেও যদি ঠিক হোৱা নাই, আপোনালোকক অতি সোনকালে অৱগত কৰিম, গতিকে আপোনালোকৰ মৰম আশীৰ্বাদ অবিহনে আমি একেবাৰে শূন্য, গতিকে আপোনালোকৰ মৰম আশীৰ্বাদ কামনা কৰিছোঁ, চাব, মৰম দিব, আশা থাকিল, থেংক ইউ। এতিয়া মোৰ লগত আছে প্ৰাঞ্জল পিয়ানোজ পৰিচালক, আৰু বিশেষ একো নকওঁ যে আজি যি আৰম্ভণি হৈছে কি ক'বা,
খুবই ভাল লাগিছে আসলে মানে প্রথম কথা হল সাই বাবার দর্শন করে খুব ভাল লাগিলে ইয়ালাহি আর দ্বিতীয়তে হল মই সুখী যে ইমান ভাল কলা কৌশলীর লগতে ইমানখিনি ভাল শিল্পীর লগত মই যে কাম করব পাম এতিয়া তাহলে মই যথেষ্ট সুখী আর মই মোর ফল পাল যথেষ্ট চেষ্টা করিম আশা রাখিছো মানে অসমৰ রাইজে আমার আশীর্বাদ করব মরম দিব আর স্ক্রিপ্টখনো জিতুদাই খুব নিয়াৰিকৈ লিখিছে না যেটো কামিলে খুব ভাল খুব ভাল ধুনীয়াকৈ লিখিছে আর মানে মানে আর যিকেইজন মানে শিল্পী আছে তেওঁলোকটো আর বহুতেই খুবই ভাল শিল্পী তেওঁলোকৰ মানে তো মানে সেইটো কারণে সম্পূর্ণ আশা করব পাৰো যে আমি হয়তো বাবার কৃপাত বা ভগবানের কৃপাত মানে সাকসেস মানে সাকসেস হবো হয় যে কি নহয় তুমি আগতে ইয়ার আগতে কি একচুয়ালি মই শর্ট ফিল্মের কাম করেছিল আর মই একচুয়ালি মই মিউজিক ডাইরেক্টর হয় ও বঢ়িয়া তো মিউজিক কাম তুমি নিজে করব মই নিজে করিম নিজে কাম করিম আর যে কি নহয় সকলে মরম করব আশীর্বাদ করব আর কোন চ্যানেল দিব সেয়া হয়তো এতিয়ালকে এতিয়ালকে ঠিক আছে মোর লগত আছে প্রযোজিকা মাইনা বৰুৱা বাইদো বাইদো কেনেকুৱা ভাল আছে কেনে ধরনে মনলৈ আহিলে এই চিন্তাটো ধারাবাহিকখন যে পৰিব পাঞ্জলৰ সৈতে পাতি আছিলোঁ মই কিবা এখন হেৰি কৰিম চিৰিয়েল কৰিম বুলি সিও কৈ আছিলে মানে মোৰ এটা ষ্টৰি আছে আৰম্ভ কৰিবা নেকি ঠিক আছে মানে আমি কামটো আৰম্ভ কৰোঁ হিচাপে পাঞ্জলৰ উৎসাহত মানে আহি গৈছোঁ আগতে এই মানে আপোনালোকৰ নিজৰ প্ৰডাকশ্যন এইটো নিজৰ প্ৰডাকশ্যন এই আগতে কিবা কৰিছে নেকি প্ৰডাকশ্যন পাঞ্জল কৰি থাকে মই জনাত আপোনাৰ লৰাও ইয়াতে অভিনয় কৰিব কি নাম তেখেতৰ ঋষিৰাজ বৰুৱা ওকে ওকে আজি কি নহওক আপোনালোকে মৰম কৰিব আশীৰ্বাদ কৰিব নহয় জানো এতিয়া পিছত ৰাইজে আজৰি লওক আমিও কৰিছো ময়ো কৰিছো তেওঁ স্ক্ৰিপ্ট আগতে বিৰাট ভাল লিখে আমি আশা কৰিছো ৰাইজেও মানে এটা ভাল কিবা পাব বুলি আশা কৰিব পাৰে মানে থেংক ইউ এতিয়া ঋতু আছে ঋতু সাংবাদিকে নহয় এজন ভাল অভিনেতাও কেনেকুৱা লাগিছে আজি খুব ভাল লাগিছে আচলতে আপোনালোকৰ লগত এনেকৈ লগটো পায়ে হৈ থকা বাৰু কিন্তু এনেকৈ এটা কাম কামক লৈ অলপ বেলেগ ধৰণৰ হৈ থাকে আৰু মাজতে তোমাকতো ৰঙতো ৰঙতো দেখা পাই আছে কিবাকিবি কৰি থাকে হয় হয় গাড়ীখনেইটো মানে কাহিনী এটা আছে তাত হয় নেকি মানে অকন দুষ্ট বুদ্ধি এটা লবও লাগে কেতিয়াবা প্ৰচাৰ আজি ৰিভিল কৰিছো দাদাৰ ভিডিঅটোত আচলতে এটা প্ৰচাৰ কৌশল আছিল মানে মানে কি হয় দৰ্শকসকলৰ দুখো নহয় আমাৰ দুখো নহয় আচলতে আজিকালি কণ্টেণ্ট বিলাক এনেকুৱা হৈছে মানে মানুহে এই বৰ সস্তীয়া বস্তু কিছুমানহে ভাল পোৱা হৈছে প্ৰচাৰ গিমিক আৰু যিদৰে ধৰি লওক আমাৰ নয়নীলিম পকাই দৰে গিমিক প্ৰচাৰ এটা কৰে সেই বস্তুটোৰ কাৰণে ভিডিঅটো ভিউজ হল তেনেধৰণৰ আৰু আমাৰো ধৰি লওক এটা টাৰ্গেট আছিল আজি কি নহওক ভাল লাগিল আৰু কৰি থাকে এনেকুৱা ধৰণৰ আমি দেখাও পাই থাকোঁ শুভেচ্ছা থাকিল থেংক ইউ দাদা দেই ভাল হওক চিৰিয়েলখন পলাশৰ ৰং মাইনু গগৈ আৰু ক'বই নালাগে ইফালে চাওঁ মুখখন দেখাই দিয়া ৰাইজক এই বৰ সুন্দৰ সুন্দৰ অভিনয় কৰি থাকে চবে চাই থাকে আৰু এইখন এখন শিকাইছে দেখিছে না মোক মই শিকি আছো মানে মই এনেই শকত ন যদি কেমেৰা এংগেলটো ভালকে নধৰে তেনেহলে মানে ফুলা লুচি টাইপ লাগিব সেইকাৰণে মনোজ আপোনালোকে নিশ্চয় ভুলে শুদ্ধই কাম কৰি থকা নিশ্চয় দেখিছে মানে কৰি আছো ধৰক নিজকে এতিয়াও বাৰু অভিনেত্ৰী বুলি কবলৈ ভয় লাগে দেই প্ৰতিখন ধাৰাবাহিকৰ প্ৰথম দিনাখন যেতিয়া শ্বুটিঙলৈ যাওঁ বুকুখন বিৰাট ধপ ধপ কৰে ভয় লাগে তাৰপিছত কৰি আছো মানে এই ধাৰাবাহিকখন আচলতে মানে পলাশৰ ৰং আপোনালোকে যিমান মৰম আৰু আশীৰ্বাদ দিব আৰু নতুন একদম ব্যতিক্ৰমী এটা চৰিত্ৰত মই এবাৰ অভিনয় কৰিম আপোনালোকৰ পৰা মানে মই আশীৰ্বাদ বিচাৰিছো যাতে এই চৰিত্ৰটোত
সুন্দরকৈ আপনাদের আকোয়ালি লোক আর আপনাদের কিন্তু আশীর্বাদ দিব রাইজক কওঁ কি নতুন বস্তু ট্রাই কৰি থাকিব লাগে যি নহওক আমি এটা শিকিব পাওঁ ইয়ালে আহিছোঁ নাজানো কি হয় আগলে বেয়াও কৰিব পাৰে ভালো কৰিব কিবা এটা শিকিব পাম সেইটোৰ পৰা এটা ধৰক ডাঙৰ কথা বঢ়িয়া বঢ়িয়া আৰু শুভেচ্ছা থাকিল আপোনালোকৰ মৰম চেনে শুভেচ্ছা দিব নে কি কোৱা ঠিক আছে মৰম দিব ভাল ভাল কাম কৰিবলৈ আপোনালোকে চাব শ্ব'টো কমেন্টত জনাবল নাপাহৰিব আমাক মৰম চেনে কৰি থাকিব চেনেলটি যদি সাবস্ক্রাইব কৰে সাবস্ক্রাইব কৰিব যদি মনোজ গৈ পেজ আছে পেজটি ফলো কৰিব পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আপোনালোকক এৰো সকলো ভালে থাকক কুশলে থাকক বাই বাই লাভ ইউ